হাই, মই কেনি বসুমতাৰী। আপোনালোকে চাগে মোৰ ফিল্ম লোকেল কুংফু চাইছে। মই লোকেল কুংফু বাহিৰে লোকেল কুংফু টু, সাসপেন্ডেড ইন্সপেক্টৰ বড়ো আৰু ৱেব ছিৰিজ মাৰ অপেক্ষাত বনাইছোঁ। এণ্ড আই গেছ মোৰ জাৰ্ণি ক্লাছ ছিক্স মানত আৰম্ভ হোৱা বুলি ক'ব পাৰি। ক্লাছ ফাইভ আচলতে, ক্লাছ ফাইভত প্ৰথমবাৰ আমি সৰুৰ পৰা নাটক এটা কৰিলোঁ স্কুলত। এণ্ড সেই নাটকটো যেতিয়া কৰিলোঁ, আমাৰ অডিয়েঞ্চে হাঁহিলে, টিচাৰ্ছ ডে আছিল আই থিংক। চ' না একচুৱেলি এটা ইণ্টাৰ স্কুল কুইজ কণ্টেষ্ট আছিল, কম্পিউটাৰ কুইজ কণ্টেষ্ট। চ' অডিয়েঞ্চে সেই নাটকটো চাই খুব ভাল পালে। এণ্ড আই থিংক তেতিয়াৰ পৰাই মানে মোৰ গাত এক্টিং এণ্ড ডাইৰেক্টিঙৰ পোকটো সোমালে। তাৰপাছত বাই চান্স গুৱাহাটীৰ পৰা বম্বেলৈ যাওঁতে ট্ৰেইনত এজন মানুহক লগ পালোঁ, যি এফ টি আই ডিৰেকশ্যন কৰ্চৰ এণ্ট্ৰেঞ্চ টেষ্টটো দিবলৈ গৈ আছিল। এণ্ড বাই কইনচিডেঞ্চ আমি যেতিয়া উভতি আহি আছিলোঁ বম্বেৰ পৰা গুৱাহাটীলৈ, সেই ছেইম ট্ৰেইনত ছেইম ডাব্বাত আকৌ তেওঁক লগ পালোঁ আৰু তেওঁ এণ্ট্ৰেঞ্চটো ক্লিয়াৰ কৰি এফ টি আইত এডমিশ্যন ল'লে। চ' তেওঁ মোৰ মাজত লিখিত কৰেচপণ্ডেঞ্চ হ'ল কেইবাবছৰো। তেওঁ মোক লিখি পেলাই কৈছিল যে আজি আমি এইটো শিকিলোঁ, যোৱা সপ্তাহ আমি এইটো কৰিলোঁ। চ' তেনেকৈ আই থিংক মোৰ ইনস্পিৰেশ্যনটো বাঢ়িল যে মই এদিন ময়ো ফিল্ম ডাইৰেক্টৰ হ'ম। এফ টি আই জইন কৰা মোৰ সেইটো এম্বিশ্যন এটা তেতিয়াৰ পৰা আই থিংক ষ্টাৰ্ট হ'ল। সেই নাইণ্টিজত তেতিয়া ইণ্টাৰনেট নাছিল, ইণ্টাৰনেট জাষ্ট আৰম্ভ হৈছিলহে, বাট আমাৰ একচেছ নাছিল। গুগল কি আছিল আমি একো নাজানো। তেতিয়াতো যি জানিব ইচ্ছা যায় জাষ্ট গুগল কৰিলে হ'ল, কিন্তু তেতিয়াতো একো জনা নাছিলোঁ। তেতিয়া যি নিউজ পেপাৰ মেগাজিনত আহে সেইখিনিৰ পৰাহে জানো, বা যদি কাৰোবাৰ পাৰ্চনেল চিনাকি আছে। চ' মই অকল এইটো জানিছিলোঁ যে এফ টি আই আইত এডমিশ্যন ল'বলৈ মই গ্ৰেজুৱেশ্যন কৰিব লাগিব। চ' মেথছ আৰু ছায়েন্সত ভাল নম্বৰ আছিল, চ' মই ছায়েন্সত এডমিশ্যন ল'লোঁ এইচ এছত। এণ্ড তাৰপাছত ইঞ্জিনিয়াৰ এণ্ট্ৰেঞ্চ দিলোঁ এণ্ড আই আই টি দিল্লীত এডমিশ্যন পালোঁ। তাৰপাছত প্ৰথম টেক্সটবুকটো দেখিয়েই মানে ফিউজ হৈ গ'ল, এই দীঘল দীঘল ফৰ্মুলা এণ্ড মানে ইমান এগাল পঢ়িব লাগিব অকল এটা ছেমেষ্টাৰত। এণ্ড লাহে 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 মানে পঢ়াৰ ওপৰত ইণ্টাৰেষ্টটো নাইকিয়া হৈ গ'ল, তাত ধেৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজত ইনভল্ভ হ'লোঁ। এণ্ড আল্টিমেটলি ইমান মোৰ বেকলগ হৈ গ'ল যে মই গুচি নাহিলে তেওঁলোকে মোক খেদাই দিলে হয়। গতিকে মই ভাবিলোঁ যে খেদা খোৱাতকৈ নিজেই ঘূৰি অহাটোৱে ভাল। চ' মই আই আই টি দিল্লীৰ পৰা গুচি আহিলোঁ। দেন অসমত তিনি বছৰমান কাম কৰিলোঁ এজ এ নিউজ ৰিডাৰ আৰু বম্বে গ'লোঁ। বম্বেত অডিশ্যন দিয়া আৰম্ভ কৰিলোঁ। এণ্ড দেন কিন্তু লাক ভাল আছিল আই গেছ, বা মোৰ পাৰফৰ্মেঞ্চ ভাল আছিল যে 7-8 নম্বৰ অডিশ্যনত মই প্ৰথম কামটো পালোঁ। তাৰপাছত আৰু কেইটামান সৰু সুৰা কাম পালোঁ। এটা কমেডি শ্ব'ত ৰেগুলাৰলি মোক মতা হ'ল, চেনেল ভিত আছিল সেই শ্ব'টো। তাৰপাছত আৰু এটা অনলাইন কমেডি শ্ব' জেইন বুলি, তাতো মোক ৰেগুলাৰলি মতা হ'ল। তাৰপাছত মই লোকেল কুংফু বনালোঁ। চ' আই গেছ সেইখিনি মোৰ জাৰ্ণিৰ বিগিনিং বুলি ক'ব পাৰি। ফ্ৰম ক্লাছ ছিক্সৰ পৰা আই আই টি ড্ৰপ আউট এণ্ড দেন বম্বে গৈ পেলাই অসমলৈ ঘূৰি আহি নিজেই ভাবিলোঁ যে নিজে কিবা এটা বনাব লাগিব স্মল বাজেটত আৰু লোকেল কুংফু বনাম। ফিল্ম মেকিং চাব গ'লে এটা খুবেই ভাষ্ট এটা কালেকশ্যন অফ ঢেৰ আৰ্টছ। ইয়াত স্পেচিয়েল আৰ্টো কম্বাইন হয়, এজ ইন পেইণ্টিং এটা স্পেচিয়েল আৰ্ট হয়, এটা স্পেচত আমি আৰ্টিষ্টিক ক্ৰিয়েশ্যন এটা বনাব লাগে। এণ্ড ইট ইজ অলছ' এ টেম্পৰেল আৰ্ট, মিউজিকৰ নিচিনা যে টাইমৰ কথা থাকে মিউজিকত, গানত দ্য পেছেজ অফ টাইম। চ' চিনেমাত এইটো এপ্লাই হয় যে আমি অডিঅ' থাকে, ভিজুৱেলো থাকে, স্পেচো থাকে, টাইমো থাকে। চ' কেইবাটাও ডিপাৰ্টমেণ্ট থাকে ফিল্ম মেকিঙত। এণ্ড সাধাৰণতে মানুহে ভাবে যে ফিল্ম বনাব হ'লে অকল ডাইৰেক্টৰ হ'ব লাগে, বা তেনেকুৱা কথা নাই। বহুতকেইটা ইম্পৰ্টেণ্ট ডিপাৰ্টমেণ্ট আছে, গোটেইকেইটা একচুৱেলি কণ্ট্ৰিবিউট কৰে টুৱাৰ্ডছ আ ফিল্ম। কিছুমানৰ ধৰক যদি কোনোবাই আৰ্টত খুবেই ভাল, তেওঁলোকে বস্তু সজাই ভাল পায়, যদি কিবা এটা ৰুম আছে তেওঁলোকে অট'মেটিকেলি বিচাৰে যে এই ৰুমটো মই কেনেকৈ ধুনীয়াকৈ সজাব পাৰোঁ। যদি তেওঁলোকৰ মনত এই বস্তুখিনি আহি থাকে, তেনেহ'লে তেওঁলোকে ভাল আৰ্ট ডিৰেক্টৰ
বা প্ৰডাকশ্যন ডিজাইনাৰ হ'ব পাৰিব ফিল্ম এণ্ড টিভি জগতত। চ' সেইটো এটা এক্সাম্পল। তাৰপাছত ষ্টাৰ্টিঙৰ পৰা চাব গ'লে প্ৰথমতে অবভিয়াছলি ৰাইটাৰ এজন থাকে। চ' ৰাইটিং ভাল ৰাইটাৰ এজন হ'বলৈ মানুহ এজনে ভাল লিডাৰ হ'ব লাগিব ফাৰ্ষ্ট এণ্ড ফৰমষ্ট। এণ্ড অলছ' ফিল্ম বা টিভি বা ছিৰিজৰ স্ক্ৰিপ্ট লিখাৰ কিছুমান স্পেচিফিক ফৰ্মেট থাকে, সেই ফৰ্মেটিংখিনি মানুহে শিকিব লাগিব। দেন ৰাইটিঙৰ পাছত আমাৰ আহে প্ৰডাকশ্যন এণ্ড দেন ডিৰেকশ্যন। প্ৰডাকশ্যনত বেলেগ বেলেগ ভাগ থাকে, লাইন প্ৰডিউচাৰ থাকে, প্ৰডাকশ্যন মেনেজাৰ থাকে। লাইন প্ৰডিউচাৰ এণ্ড প্ৰডাকশ্যন মেনেজাৰ বিহাইণ্ড দ্য চিনছ কি কি হয়, বস্তুখিনি যোগাৰ কৰা, কেমেৰা যোগাৰ কৰা, লাইট যোগাৰ কৰা, খানা পিনা ক'ৰ পৰা আহিব, মানুহ অহা যোৱা কেনেকৈ হ'ব, এইখিনি তেওঁলোকৰ ডিপাৰ্টমেণ্ট। তাৰপিছত ডিৰেকশ্যন টীমতো থাকে, বেলেগ বেলেগ ধৰণৰ এছিষ্টেণ্ট ডিৰেক্টৰছ থাকে, এছ'চিয়েট ডিৰেক্টৰ আটাইতকৈ ছিনিয়ৰ থাকে, তাৰপাছত ফাৰ্ষ্ট এছিষ্টেণ্ট ডিৰেক্টৰ বা চিফ এডি থাকে, ছেকেণ্ড এডি, থাৰ্ড এডি, ছেকেণ্ড এডি বুলিও এটা ডেজিগনেশ্যন থাকে। সেইবিলাক আমাৰ ডিৰেকশ্যন ডিপাৰ্টমেণ্টত। দেন চিনেমাটোগ্ৰাফী থাকে, কেমেৰা নলেজ, আই মিন এইটো আৰু এটা ফিল্ড য'ত অকণমান বেচিক নলেজ জনা ভাল। এজ এ ডাইৰেক্টৰ বেচিক নলেজটো লাগিব যে এটা কম্পজিশ্যন কেনেকৈ ভাল কৰিব পাৰি, বেচিকখিনি কি হয়, ৰুল অফ থাৰ্ডছ কি হয়, লাইটিঙৰ বেচিকছ কি, ফ'ৰগ্ৰাউণ্ড, বেকগ্ৰাউণ্ড, এইখিনি সব বস্তু অলপ শিকিব লাগে। সেইকাৰণে একচুৱেলি ফিল্ম কোৰ্চত যদি কোনোবাই প্ৰফেচনেলি শিকে, এই গোটেইখিনি বস্তু চিজিলকৈ শিকা যায়। মই পাৰ্চনেলি ফিল্ম কোৰ্চ কৰা নাই কেতিয়াও, চ' এইখিনি গোটেই বস্তু মই কৰি শিকিছোঁ। কিন্তু যদি আপোনালোকে এইটো ফিল্ম কোৰ্চত শিকি লয়, ফৰ এক্সাম্পল আমাৰ যিকেইটা ইনষ্টিটিউট আছে, ফিল্ম এণ্ড টেলিভিজন ইনষ্টিটিউট অফ ইণ্ডিয়া, সত্যজিৎ ৰায় ফিল্ম এণ্ড টেলিভিজন ইনষ্টিটিউট, আমাৰ ডক্টৰ ভূপেন হাজৰিকা ৰিজনেল গভৰ্ণমেণ্ট ইনষ্টিটিউট, চ' এই গোটেইখিনিৰ পৰা আপোনালোকে এই গোটেই নলেজ বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ ভালকৈ শিকি ল'ব পাৰিব। ফিল্ম এটা শ্বুট কৰা টাইমত আৰু এটা এক্সাম্পল, ছাউণ্ড ডিপাৰ্টমেণ্ট, ছাউণ্ডটো অন দ্য স্পট ৰেকৰ্ড কৰাও এটা খুবেই ইম্পৰ্টেণ্ট পাৰ্ট। ডায়লগখিনি কেনেকৈ ক্লিয়াৰলি পাব লাগে, কিবা গাড়ী এখন পাৰ হৈ আছে, এই হৰ্ণৰ ছাউণ্ডকেইটা কেনেকৈ এভইড কৰিব লাগে বা শুনিব লাগে, এণ্ড দেন তাৰ পাছত শ্বুটিং টুটিং হৈ যোৱাৰ পাছত কি কি ছাউণ্ড আকৌ নতুনকৈ দিব লাগে। যদি ফাইটিং হৈ আছে তেতিয়াহ'লে ফাইটিঙৰ ছাউণ্ড কি কি, ঘোচাৰ ছাউণ্ড কোনটো ভাল হ'ব, কোনোবাই জাপ মাৰিছে, সেই জাপ মাৰাৰ ছাউণ্ডটো কেনেকৈ দিব পাৰি, বা হৰৰ হৈছে, ভূত আহিছে, ভূতৰ কাৰণে কি কি ছাউণ্ড দিবা, বা কি বেকগ্ৰাউণ্ড মিউজিক দিবা, এইটো আৰু এটা ডিপাৰ্টমেণ্ট। এণ্ড দেন এডিটিং, মোৰ মতে এইটো এডিটিংটো মই কওঁ আটাইতকৈ বেছি ইম্পৰ্টেণ্ট যদি কোনোবাই ডিৰেকশ্যন কৰিব খোজে। কাৰণ যেতিয়া এজন এডিটৰ, যেতিয়া এডিটৰে জানে যে এইটো শ্বটৰ পাছত এইটো লাগিব। ছাপ'জ মই আহি ইয়াত বহিলোঁ, মই মেবি চাহ একাপ উঠালোঁ, চাহ কাপটো লৈ একচেপ্ট খালোঁ। চ' এডিটৰে ডিচাইড কৰিব যে বহাটো ছাপ'জ আমি ৱাইড শ্বটত ল'লোঁ, এণ্ড দেন মেবি চাহ খোৱাটো এটা ক্লোজ আপ ল'লোঁ। চ' এই শ্বটকেইটা এডিটৰে কাটি কাটি কম্বাইন কৰি গোটেই ষ্টৰিটো, গোটেই ফ্ল' অফ দ্য চিন কনষ্ট্ৰাক্ট কৰিব। চ' মই নিজেই ঢেৰ শ্বৰ্ট ফিল্মছ এণ্ড ফাইট ভিডিঅ'জ এণ্ড প্ৰগ্ৰাম মিউজিক ভিডিঅ' বনাই মই নিজে এডিট কৰি আই থিংক মোৰ যিখিনি ডিৰেকশ্যনৰ নলেজ আছে সেইখিনি মেইনলি বিকজ মই নিজেই এডিট কৰিছিলোঁ বহুতখিনি। এণ্ড আগেইন এই গোটেইখিনি বস্তু যদি চিজিলকৈ শিকে কোনোবা ইনষ্টিটিউটত তেতিয়াহ'লে ভাল। চ' যদি কোনোবাই একদমেই ডিটাৰমিণ্ড যে ফিল্ম মেকাৰ হ'মেই মই, বা ৰাইটাৰ হ'মেই মই, বা এক্টৰ বা এডিটৰ বা ছাউণ্ড ডিজাইনাৰ বা মিউজিচিয়ান, তেতিয়াহ'লে নিজকে ডেভেলপ কৰিব লাগিব। নিজৰ ক্ৰাফ্ট, নিজৰ আৰ্টৰ বিষয়ে একদম ভালকৈ শিকি ল'ব লাগিব। যদি কোনোবাই ডাইৰেক্টৰ হ'ব বিচাৰে তেনেহ'লে অলমষ্ট গোটেইকেইটা ফিল্ডৰ বিষয়ে এটলিষ্ট মিনিমাম লেভেল অফ এক্সপাৰ্টিজ থাকিবই লাগিব। যিসকল ভাইটি ভণ্টিয়ে ভাবিছে যে ফিল্ম মেকিং ফিল্ডত তেওঁলোকে কেৰিয়াৰ বনাব বিচাৰে, তেওঁলোকক মই আগে সেইটো ক'ব খোজোঁ যে ডেফিনেটলি ট্ৰাই ইট আউট। ফ্ৰেণ্ডছৰ মাজত কিবা কিবি সৰু সুৰা ভিডিঅ' শ্বৰ্ট ফিল্মছ বনাই চোৱা, যদি ভাল লাগে প্ৰচেছটো তেন্তে
হলে ইয়েস ইউ হ্যাভ আ চান্স, কারণ এটা খুবই কষ্টর কাম, খুবই কষ্টর কাম। অ্যান্ড যদি কষ্টটো কৰি ভাল পোৱা, যদি কষ্ট কৰি বোৰ হোৱা, তেনেহ'লে ইয়েস মেবি ইউ হ্যাভ আ বিট অফ পটেনশিয়াল অ্যান্ড কিপ লার্নিং। যদি ফিল্ম স্কুল এটা জইন কৰিব পাৰা তেনেহ'লে ৱেল এণ্ড গুড, ভেৰি নাইচ, ইন আ চিষ্টেমেটিক অৰ্গেনাইজড মেনাৰ বস্তুখিনি শিকিব পাৰিবা। আৰু যদি বাই চাম চান্স এডমিশ্যন নোপোৱা বা কিবা কাৰণত ফিল্ম স্কুলত যাব নোৱাৰা, তেন্তে আজিকালি ঢেৰ চ'ৰ্চেছ আছে, অনলাইন শিকিব পাৰা বা কাৰোবাক হেল্প কৰি এচেষ্ট কৰিবলৈ শিকিব পাৰা। বাট দ্য মষ্ট ইম্পৰ্টেণ্ট থিং অফ অল ইজ যে এই লাৰ্ণিংটো ৰখিব নালাগে, যিমান পাৰা শিকি থাকা নিজৰ ফিল্ডৰ বিষয়ে।